Hello friends, লিপিকা ৰেচিপি অসমীয়া পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকলৈ। চাই থাকক ভিডিঅ'টো। ফুলকবি মাছ বিলাহী দি বনাম। কেনেকৈ বনাওঁ চাই থাকক। ভিডিঅ'টো শেষলৈকে চাই থাকিব। লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে নতুন নতুন ভিডিঅ' দিওঁতেনে আপোনালোকে প্ৰথমে পায়। নতুন চাকু, নতুন চপাৰ, ফুলকবি, বিলাহী, আলু, পিঁয়াজ, আদা নহৰু পেষ্ট, এইটো লিপিকা ভাগ বঢ়িয়া বনায়। এইটো এই বস্তুটো কেনেকৈ বনায় এদিন দেখাম। পিঁয়াজ বেছি নিদিম চাগে। ফুলকবি, বিলাহী, মাছৰ জোলত ধনিয়াটো মেইন। ফুলকবি আলুটো সিজাই দিম অকণমান। এইখিনি সিজাব অকণমান, নিমখ অকণ দি দিম। আমাৰ এইটো হৈ গ'ল। এইটো এতিয়া কাঢ়ি দিম। গেছটো বন্ধ কৰি দিওঁ। কেৰাহীখনত অকণমান তেল আছে। এতিয়া এখনত বনাম, চাই থাকক। মাষ্টাৰ অইল তেল দিম এতিয়া। জিৰা দুটামান দিছোঁ। পিঁয়াজ, আদা নহৰু পেষ্ট অকণমান দিছোঁ। কটা বিলাহীখিনি দি দিছোঁ। এইখিনিত নিমখ অকণ দি পেলাই সিজিবলৈ দিম। এইখিনি অকণমান এতিয়া সিজক। এইখিনি চাগে হৈ গ'ল। এইখিনি হৈ গৈছে। ইয়াত এতিয়া আমি অকণমান মছলা মিক্স কৰি দিম। চাই থাকক। মেইন হ'ল মাছত জিৰা পাউডাৰ। জিৰা পাউডাৰ অকণ লাগে। জিৰা পাউডাৰ আৰু গৰম মছলা অকণ দিওঁ মই। জলকীয়া পাউডাৰ নিদিওঁ, কাৰণ আমাৰ ছোৱালীজনীও খাব। আপোনালোকে দিব পাৰে। জলকীয়াও মই দিয়া নাই, আপোনালোকে দিব পাৰে। নিমখ কমকৈ দিয়া আছিলে, নিমখ অকণ দি দিওঁ। হালধি পাউডাৰ, এইটো হৈ গ'ল মছলা। এতিয়া ইয়াত অকণমান পানী দি দিম।
চাওক কালাৰটো কেনেকুৱা হৈছে এইটো ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া ইয়াত মাছ দি দিম মাছত মছলাটো সোমাই যাব ভাজি থোৱা মাছ এয়া মোৰ অকণমান বন্ধ কৰি দিওঁ ধনিয়া গোন্ধ আহিছে এইখিনি হৈ গৈছে আৰু এতিয়া কবিখিনি দি দিম কবি আলু দি দিলোঁ অকণমান লাহে লাহে লৰাই দিম তাৰপিছত ইয়াত গৰম পানী দিম অকণমান বন্ধ কৰি থওঁ আমাৰ এইটো পানী দিব পৰা হৈ গ'ল পানীটো দি দিওঁ পানী হৈ যাব এতিয়া ধুনীয়াকৈ উতল আহিবলৈ দিম ঢাকি দিওঁ এইখিনি হৈ গৈছে দেখিছে ধুনীয়া উতল আহিছে এনেতো চব সিজিয়ে আছে আলু সিজা আছে নিমখটো হৈছে নাই চাই দিওঁ নিমখো হৈছে এতিয়া কাটি থোৱা ধনিয়াখিনি দি দিম আজিৰ আমাৰ ৰেচিপি হৈ গ'ল ফুলকবি আলু বিলাহী মাছ এতিয়া খাব লাগে